কবিতাৰ শিৰোনাম পথাৰ। কবি ৰাম গগৈ। পথাৰ শাওনৰ মেঘমুক্ত নীল আকাশ, সূৰ্যস্নাত ক্লেদময় সেই বিশাল পথাৰ বিপুল সম্ভৱা। নাঙলৰ শিৰলোত সোণফলা মাটিৰ কামনা, ঘৰমাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা পথাৰ। তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃত ম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়াত দুশ্চিন্তা দুঃখ হৈ পৰে মহাজনী অৰ্থনীতি। দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা, পাৰ ভাঙি পানী আহে সোঁতৰ চেৱে চেৱে, বাঢ়ে নাচে আৰু হাঁহে। ক্ৰূৰ স্পৰ্শ ফেৰিল উত্তাল তৰংগৰাজি, বুকুৰ সেউজীয়া সপোনটোকে কাঢ়ি লৈ যায়। বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো সি আৰু পথাৰে উইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি সন্মিলিত কৃষকৰ সমস্যাৰ দৃঢ় কণ্ঠ, বিননিত বিদ্ৰোহৰ জাগৰণ আহে। অদ্ভুতই প্ৰভাতী চেতনা, অগ্নি দীক্ষা দ্ৰুত অভিযান অবিৰাম। অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজ ৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দালৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদ্বাস্ত মহাজন পুঁজিপতি সমস্ত শোষক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয়। বাকৰিত সোণগুটি লাগে নতুন আৰু নতুনৰ, সেই পথাৰ সেই সৃষ্টি সম্ভৱা বিপুল পথাৰ, তোমাক নমস্কাৰ।